লংকাত নিশা চুৰিকাণ্ড, উদালি বাইপাছত চোৰে চলালে লুটপাট, লংকাৰ উদালি বাইপাছত নিশা চোৰে চলালে সন্ত্ৰাস, বাইপাছত থকা ৰিমজিম হাৰ্ডৱে আৰু এখন গেলামাল দোকানৰ চাটাৰ ভাঙি চোৰে চলাই লুটপাট। চোৰৰ দলটোৱে দুয়োখন দোকানৰে পৰা কেইবা লক্ষাধিক টকাৰ মূল্য সা সামগ্ৰী লুটি নিয়াৰ লগতে লেপটপ আদিও লৈ যায়। ইপিনে ভুক্তভোগী দোকানীগৰাকীয়ে এই সম্পৰ্কত লংকা আৰক্ষী থানাত গোচৰ দিবলৈ আহে যদিও আৰক্ষী নথকাৰ অভিযোগ উঠিছে। মোৰ দোকানখনটো যোৱাকালি সন্ধ্যাৰ সময়ত ভালকৈ বন্ধ কৰি গৈছিলোঁ, কিন্তু ৰাতি কেইটা বজাত চাটাৰ চাটাৰ ভাঙি, চাটাৰটো ভঙাও নাই, তালা চালা সব মাৰা আছে, কিন্তু চাটাৰটোখন কেনেকুৱা উঠাইছে সেইটো গমে পোৱা নাই। গোটেই মাল চাল মটৰ চটৰ চামাৰ্চিবল যিমান আছিলে সব ল'লে, কেছত আছিলে চাগে 1,000-1,500 টকা খুচুৰা পইচামান আছিলে, সেইকেইটাও লৈ গ'লে। আৰু মোৰ লগৰ দোকানখন গালামাল দোকান, সেইখনো ভাঙি, লেপটপ আছিলে ভিতৰত আৰু এই জেৰক্স মেচিনটো আছিলে, কেছতো আৰু পইচা অলপ আছিলে, এইখিনি চিগাৰেট টাণ্ডা চাণ্ডা আছিলে এইবিলাক সব ভৰাই লৈ গৈছিলোঁ। মোৰতো মানে তেনেকুৱা হ'ব 1,00,000-1,50,000 টকামান সামান হ'ব, 1,00,000-1,50,000 টকামান। গালামাল দোকানতো ধৰক 50,000-60,000 টকাৰ সামান গৈছে, প্লাছ লেপটপ এটা গৈছে। কিন্তু এতিয়া মই থানাত গৈছিলোঁ বা ফোন মাৰিছিলোঁ, এখেতৰ চুইচ টপ আছে, থানাত গৈছিলোঁ, কিন্তু থানাত গৈ পেলাই কাকো পোৱা নাই, ৰিটাৰ্ণ আহিব লগা হৈছে। মই লংকা থানাত গৈছিলোঁ এতিয়া ৰাতিপুৱা 7টামান, এতিয়া 7টা বজাত গৈছিলোঁ মই, এতিয়া 7:30 হৈ আছে, 7টা বজাত গৈছিলোঁ কিন্তু কাকো পোৱা নাই থানালৈ। ওদালি থানাত ফোন মাৰিছিলোঁ ICCৰক, ICCৰ মোবাইলটো চুইচ অফ হৈ আছে। লংকাৰ পৰা ভূপেন্দ্ৰ সিং বাবু, ৰিপৰ্ট BI News।